নমস্কাৰ, মই উৎপল। প্ৰতিশ্ৰুতি নে উত্তৰ দিয়াৰ সময় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। অনুষ্ঠিত হবলৈ গৈ আছে লোকসভা নিৰ্বাচন আৰু ইয়াৰ লগে লগে দহ বছৰ সম্পূৰ্ণ হ'ব নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী। এনে পৰিস্থিতিত এয়া পুনৰ প্ৰতিশ্ৰুতি নে উত্তৰ দিয়াৰ সময় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। এই সময়ত দেশবাসীয়ে জানিব বিচাৰিছে তথাকথিত সফল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজিলৈকে কোনটো ডাঙৰ প্ৰতিশ্ৰুতি পূৰণ কৰিবলৈ সক্ষম হ'ল। গুজৰাট মডেলৰ প্ৰচাৰেৰে দিল্লীৰ ক্ষমতাৰ অলিন্দত অধিষ্ঠিত হৈছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। কিন্তু বহুত দিনৰ পাছত দেশৰ জনসাধাৰণে জানিব পাৰিলে যে যি গুজৰাট মডেলক লৈ নৰেন্দ্ৰ মোদীয়ে হাঁহি কান্দোনৰ সৃষ্টি কৰিছিল সেয়া কোনো মডেলেই নাছিল। বহুত পাছত দেশৰ জনসাধাৰণে বুজি পালে যে এইখন এজন বা দুজন উদ্যোগপতিৰ দ্বাৰা পৰিচালিত ৰাজ্যত পৰিণত হৈছে। তাত নাগৰিকৰ বাবে না পূৰ্বে কিবা আছিল না বৰ্তমান কিবা আছে। গুজৰাটৰ ব্যৱসায়িক সংস্কৃতিৰ কথা ক'বলৈ গ'লে গুজৰাটৰ ব্যৱসায়িক শ্ৰেণীটো আছিল পূৰ্বৰে পৰাই শক্তিশালী, যেতিয়া নৰেন্দ্ৰ মোদীয়ে ৰাজনীতিৰ ABCDও শিকা নাছিল। বহু সমীক্ষাত প্ৰকাশ যে গুজৰাটৰ দ্ৰুত উদ্যোগিক বিকাশ নৰেন্দ্ৰ মোদীৰ ফল নহয়, বৰঞ্চ নব্বৈৰ দশকৰ উদাৰ অৰ্থনৈতিক নীতিৰ ফল আছিল, যাৰ মুখ্য স্থপতি আছিল ভাৰতৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী PV নৰসিংহ ৰাও আৰু তেতিয়াৰ বিত্তমন্ত্ৰী মনমোহন সিং। সাধাৰণতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভাৱমূৰ্তি এগৰাকী সাম্প্ৰদায়িক নেতা। গুজৰাটৰ সাম্প্ৰদায়িক সংঘৰ্ষৰ পাছত এই ভাৱমূৰ্তি আৰু অধিক, ইয়াৰ দ্বাৰা তেওঁ ৰাজনৈতিকভাৱে লাভৱান। মুখ্যমন্ত্ৰীৰ চকীখনে স্থায়িত্ব লাভ কৰিছিল, তাৰ পাছত এই স্থায়িত্বক ব্যৱহাৰ কৰি নিজৰ স্থিতি আৰু অধিক শক্তিশালী কৰিছিল নৰেন্দ্ৰ মোদীয়ে। উত্থাপন কৰা হ'ল নতুন নতুন দাবী, নতুন ধৰণেৰে আলোকপাত কৰা হ'ল হিন্দু মুছলমানৰ বিভাজনৰ, তথাকথিত গুজৰাট মডেল সৃষ্টি কৰিছিল মেৰুদণ্ডবিহীন একাংশ সংবাদ মাধ্যম আৰু বিভিন্ন অপপ্ৰচাৰ যন্ত্ৰৰ দ্বাৰা। যদি কোনো ঘাইপথ নিৰ্মাণ কৰা হয় তেন্তে একেটা ঘাইপথৰ কথা এশবাৰ কোৱা হয়। এনেদৰে প্ৰচাৰ চলোৱা হয় যে এটা নহয় যেন এশটা ঘাইপথ নিৰ্মাণ কৰা হৈছে। RSSৰ তৃণমূল কৰ্মীসকলে সেই গুজৰাট মডেলৰ কাহিনী সাধাৰণ ভাৰতীয়ক কোৱাত ব্যস্ত আছিল। এনে এটা ভাৱমূৰ্তিৰ সৃষ্টি কৰা হ'ল যেন সমগ্ৰ ভাৰতৰ পৰাই পৃথক গুজৰাট, গুজৰাটৰ প্ৰতি এক সুকীয়া বিকাশ আৰু সুকীয়া অনুভৱ দিয়াৰ প্ৰয়াস কৰা হ'ল। মুঠতে এনেদৰে বুজাই দিয়া হৈছিল যে গুজৰাটত কেইদিনমান কটাই চাওক, কিন্তু পৰিৱেশ আছিল ইয়াৰ সম্পূৰ্ণ পৃথক। যিখন ৰাজ্যত 6 কোটি লোকৰ এটা বৃহৎ অংশই শিক্ষা, আয় আৰু স্বাস্থ্যৰ দুৰ্বল অৱস্থাৰ সন্মুখীন হৈছিল, যিখন ৰাজ্যত সংৰক্ষিত বনভূমি প্ৰায় উদ্যোগপতিসকলক দান কৰা হৈছিল, যিখন ৰাজ্যত অনুসূচিত জাতিৰ বিৰুদ্ধে অপৰাধৰ সংখ্যা বেছি আছিল, যিখন ৰাজ্যত উদ্যোগপতিক হাজাৰ হাজাৰ কোটি টকা ৰেহাই দিয়া হৈছিল, যিখন ৰাজ্যত প্ৰাথমিক বিদ্যালয়সমূহত ছাত্ৰ শিক্ষকৰ অনুপাত আছিল দেশৰ ভিতৰতে সৰ্বনিম্ন, যিখন ৰাজ্যত প্ৰতি 1 লাখ লোকৰ বিপৰীতে আছিল মাত্ৰ 28খন মহাবিদ্যালয়, যিখন ৰাজ্যত দৰিদ্ৰতাৰ হাৰ ৰাজস্থান, উত্তৰাখণ্ড, আনকি জম্মু কাশ্মীৰতকৈ বেয়া আছিল, যিজন ব্যক্তিৰ ৰাজ্যৰ সাক্ষৰতাৰ হাৰ দেশৰ ভিতৰতে আটাইতকৈ বেয়া আছিল, যাৰ গড় দৈনিক মজুৰি ৰাষ্ট্ৰীয় গড় 449 টকাৰ তুলনাত চহৰীয়া শ্ৰমিকৰ মজুৰি দৈনিক মাত্ৰ আছিল 320 টকা, সেইখন ৰাজ্যৰ সেইজন মুখ্যমন্ত্ৰী এতিয়া দেশৰ প্ৰধানমন্ত্ৰী হৈ আছে। গতিকে গুজৰাট মডেলক লৈ যি চমক সৃষ্টি কৰা হৈছিল সি আছিল সম্পূৰ্ণৰূপে ফুফুলা আৰু ভুৱা। বাস্তৱটো হ'ল ঘৰুৱা ফ্ৰণ্টৰ পৰা বৈদেশিক নীতিলৈকে, আভ্যন্তৰীণ নিৰাপত্তাৰ পৰা সন্ত্ৰাসবাদলৈকে যেন সকলোতে ব্যৰ্থ হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। দুৰ্বল অৰ্থনীতি আৰু নিবনুৱা সমস্যাই 1947 চনৰ স্তৰত উপনীত হৈছে, সংঘটিত হৈছে ইটোৰ পাছত সিটো কেলেংকাৰী। তাৰ পাছতো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক এগৰাকী সৎ নেতা হিচাপে উপস্থাপন কৰাৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে সংবাদ মাধ্যম। ইমানৰ পাছতো একেগৰাকী ব্যক্তিয়ে দি গৈছে ইটোৰ পাছত সিটো নতুন নতুন প্ৰতিশ্ৰুতি। একেগৰাকী ব্যক্তিয়ে হ'ব 2024ৰ প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থী। কলাধন ঘূৰাই অনা, প্ৰত্যেকৰে একাউণ্টত 15 লাখকৈ ভৰাই দিয়া, ডলাৰৰ বিপৰীতে টকাৰ মূল্য বৃদ্ধি কৰা, 100খন স্মাৰ্ট চিটি নিৰ্মাণ কৰা, বুলেট ট্ৰেইন দিয়া, খেতিয়কৰ আয় দুগুণলৈ বৃদ্ধি কৰা, পেট্ৰল ডিজেলৰ দাম হ্ৰাস কৰা, দেশক 5 ট্ৰিলিয়ন অৰ্থনীতিলৈ ৰূপান্তৰিত কৰা, ইয়াৰ কোনোবা এটা হ'লনে? ইয়াৰ কোনোবা এটা প্ৰতিশ্ৰুতি পূৰণ হ'লনে? ভাৰতৰ দৰে এখন বিশাল দেশৰ প্ৰধানমন্ত্ৰী দুবাৰকৈ হোৱাৰ পাছতো, ইমান এক বৃহৎ সুযোগ লাভ কৰাৰ পাছতো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰতক দিয়া কোনো এটা প্ৰতিশ্ৰুতিয়ে পূৰণ কৰিবলৈ সক্ষম নহয়। কিন্তু ভাৰতৰ নাগৰিকে দিছে নেকি প্ৰধানমন্ত্ৰী মোদী আৰু তেওঁৰ দলক সদায় সহি থকাৰ প্ৰতিশ্ৰুতি?